কৰোঁতে পৰ্যটকৰ বাহনলৈ শৌচালয় গৰ্বে বহু সময় ধৰি গৰ্বে পৰ্যটন পথত আবদ্ধ কৰি ৰাখিছিল পৰ্যটকৰ বাহনটো। এই ৰোমাঞ্চকৰ শিহৰণকাৰী অভিজ্ঞতাৰ সাক্ষী হ'ল পৰ্যটক। সমগ্ৰ দৃশ্য বন্দী কৰিছে কেমেৰাত। উল্লেখ যে বহুৰাজ্যৰ পৰ্যটকৰ দলে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান দৰ্শন কৰিবলৈ যাওঁতে এই ৰোমাঞ্চকৰ শিহৰণকাৰী অভিজ্ঞতাৰ সন্মুখীন হয়। আনহাতে 15 অক্টোবৰত পৰ্যটকৰ বাবে মুকলি হৈছিল বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। মুকলিৰ দিনটোৰ পৰাই দেশ বিদেশৰ পৰ্যটকৰ অভূতপূৰ্ব কূট বৈছে কাজিৰঙালৈ।